সুনীল গগৈৰ মাটিত উদ্ধাৰ হোৱা মৃতদেহটো জাহাংগীৰৰ বুলি ডিএনএ পৰীক্ষাত নিশ্চিত হোৱাৰ পিছৰে পৰা লক্ষীমপুৰ আৰক্ষীয়ে নতুন দিশত আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। জাহাংগীৰক সুনীল গগৈয়ে হত্যা কৰা বুলি সন্দেহ কৰি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। আৰক্ষীৰ দাবী, সুনীল গগৈ পলাতক। গতিকে আৰক্ষীয়ে জেৰা আৰম্ভ কৰিছে সুনীল গগৈৰ পৰিয়ালৰ। বুধবাৰে সুনীল গগৈৰ পত্নী, পুত্ৰ আৰু ভতিজাকক জেৰা কৰিছিল প্ৰায় 10 ঘণ্টা। পুৱা 10 বজাৰ পৰা সন্ধিয়া 8 বজালৈ জেৰা কৰিছিল তিনিওকে। সুনীল গগৈৰ পত্নী আৰু পুত্ৰক ঘৰলৈ যাবলৈ দিছিল যদিও নিশা 2 বজালৈকে জেৰা চলাই ভতিজাক জয়ন্ত গগৈক। নিশা থানাতে ৰখা হয় ভতিজাক জয়ন্ত গগৈক। বৃহস্পতিবাৰে পুনৰ ঢকুৱাখানাত হাজিৰ হয় সুনীল গগৈৰ পত্নী পুষ্পা গগৈ আৰু পুত্ৰ সৌৰভ গগৈ। বৃহস্পতিবাৰেও লক্ষীমপুৰ আৰক্ষীয়ে জেৰা চলায় সুনীল গগৈৰ পত্নী, পুত্ৰ আৰু ভতিজাকক। পত্নী পুষ্পা গগৈৰ দাবী, একেবোৰ কথাকে আৰক্ষীয়ে সুধি আছে সকলোকে। কোনো নতুন কথা নাই সোধা আৰক্ষীয়ে। উল্লেখ্য যে সুনীল গগৈৰ পত্নীয়ে অভিযোগ কৰি আহিছিল যে সুনীল গগৈক হত্যা কৰা হৈছে, কিন্তু পুষ্পা গগৈৰ দাবীৰ বিপৰীত দিশতহে আৰক্ষীৰ অনুসন্ধান আগবাঢ়িছে। চিহ্ন মুণ্ড বিচাৰি পুখুৰীয়ে পুখুৰীয়ে লক্ষীমপুৰ আৰক্ষীয়ে পানী সিঁচাৰ সময়তে গুৱাহাটীত উপস্থিত হৈছে লক্ষীমপুৰৰ আৰক্ষী অধীক্ষক অপৰ্ণা নটৰাজন। এছ পিৰ লগতে আহিছে অপৰাধ শাখাৰ এ এছ পিও। ডিজিপি জি পি সিং আৰু চি আই টিৰ বিষয়াক সাক্ষাৎ কৰে আৰক্ষী অধীক্ষক অপৰ্ণা নটৰাজনে। ইপিনে সুনীল গগৈৰ সন্ধান দিওঁতাক 50,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে আৰক্ষীয়ে। লক্ষণীয় হ'ব আৰক্ষীৰ অনুসন্ধানত সত্য পোহৰলৈ আহিব নে এই ৰহস্য ৰহস্য হৈয়ে থাকি যাব। লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহৰৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।